কাক লৈ উচ্চতম ন্যায়ালয়ত পুনৰ শুনানি। মঙলবাৰে দেশৰ উচ্চতম ন্যায়ালয়ত মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত তিনিজনীয়া বিচাৰপীঠত অনুষ্ঠিত হয় এই শুনানি। বিচাৰপীঠৰ আন দুজন ন্যায়াধীশ আছিল পি এছ নৰসিংহ আৰু জে বি পাৰ্ডিৱালা। উল্লেখ্য যে 31 অক্টোবৰত অনুষ্ঠিত শুনানিৰ সময়ত চি জে আই ইউ ইউ ললিত, ন্যায়াধীশ এছ ৰবীন্দ্ৰ ভট্ট আৰু ন্যায়াধীশ বেলা এম ত্ৰিবেদীৰ বিচাৰপীঠে অসম আৰু ত্ৰিপুৰাক দুসপ্তাহৰ ভিতৰত বিষয়টোত তেওঁলোকৰ উত্তৰ দাখিল কৰিবলৈ দিছিল নিৰ্দেশ, কিন্তু সোমবাৰ পৰ্যন্ত অসম চৰকাৰে দিয়া নাছিল উত্তৰ। আৰু ইয়াৰ পাছতেই অসম চৰকাৰে এই বিষয়টো গুৰুত্ব সহকাৰে নোলোৱাৰ অভিযোগ এ জে ৱাই চি পিৰ সম্পাদক পলাশ চাংমাইৰ। চৰকাৰে আচলতে যেনেধৰণে এই নাগৰিকত্ব সংশোধনী আইনৰ গোচৰটোত সহযোগিতা কৰিব লাগিছিল, আদালতক সহযোগিতা কৰা নাই। আদালতে যোৱাটো শুনানিত 3 সপ্তাহৰ সময় দিছিল চৰকাৰক তেওঁলোকৰ শপতনামা দাখিল কৰিবৰ কাৰণে, কিন্তু যোৱা কালিলৈকে তেওঁলোকে শপতনামা দাখিল নকৰি তেওঁলোকে আবেদন কৰিছে, পুনৰ সময় বিচাৰিছে। আচলতে তেওঁলোকৰ যিটো ইণ্টেনশ্যন সেইটো যে শুদ্ধ নহয়, এই যিটো গোচৰ এই গোচৰটো সোনকালে নিষ্পত্তি হোৱাটো যে চৰকাৰে বিচৰা নাই, ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ যিটো উদ্দেশ্য সেইটো উদ্দেশ্যটো হ'ল পিছুৱাই নি থকা, পিছুৱাই নি থকা সেই কথাটো তেওঁলোকৰ যিটো আচৰণ সেই আচৰণে প্ৰমাণ কৰিছে। উল্লেখ্য যে কা সন্দৰ্ভত অসম সন্মিলিত মহাসংঘই প্ৰথমে দাখিল কৰিছিল লেখ আবেদন, 28 সংগঠনক সহযোগী গোচৰীয়া হিচাপে লৈছিল মহাসংঘৰ কাৰ্যকৰী সভাপতি মতিউৰ ৰহমানে। কাৰ বিৰোধিতাৰে 232খন লেখ আবেদন দাখিল হৈছে উচ্চতম ন্যায়ালয়ত। আছু যুৱ ছাত্ৰ পৰিষদকে আদি কৰি আন আন সংগঠনেও দাখিল কৰিছিল লেখ আবেদন। পূৰ্বৰ নিৰ্দেশ অনুসৰি অসম চৰকাৰে উত্তৰ দিয়া নাই আৰু ইয়াৰ বিপৰীতে বিচাৰিছে অধিক সময়। কাক লৈ উচ্চতম ন্যায়ালয়ত পুনৰ শুনানি। মঙলবাৰে দেশৰ উচ্চতম ন্যায়ালয়ত মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত তিনিজনীয়া বিচাৰপীঠত অনুষ্ঠিত হয় এই শুনানি। বিচাৰপীঠৰ আন দুজন ন্যায়াধীশ আছিল পি এছ নৰসিংহ আৰু জে বি পাৰ্ডিৱালা। উল্লেখ্য যে 31 অক্টোবৰত অনুষ্ঠিত শুনানিৰ সময়ত চি জে আই ইউ ইউ ললিত, ন্যায়াধীশ এছ ৰবীন্দ্ৰ ভট্ট আৰু ন্যায়াধীশ বেলা এম ত্ৰিবেদীৰ বিচাৰপীঠে অসম আৰু ত্ৰিপুৰাক দুসপ্তাহৰ ভিতৰত বিষয়টোত তেওঁলোকৰ উত্তৰ দাখিল কৰিবলৈ দিছিল নিৰ্দেশ, কিন্তু সোমবাৰ পৰ্যন্ত অসম চৰকাৰে দিয়া নাছিল উত্তৰ। আৰু ইয়াৰ পাছতেই অসম চৰকাৰে এই বিষয়টো গুৰুত্ব সহকাৰে নোলোৱাৰ অভিযোগ এ জে ৱাই চি পিৰ সম্পাদক পলাশ চাংমাইৰ। চৰকাৰে আচলতে যেনেধৰণে এই নাগৰিকত্ব সংশোধনী আইনৰ গোচৰটোত সহযোগিতা কৰিব লাগিছিল, আদালতক সহযোগিতা কৰা নাই। আদালতে যোৱাটো শুনানিত 3 সপ্তাহৰ সময় দিছিল চৰকাৰক তেওঁলোকৰ শপতনামা দাখিল কৰিবৰ কাৰণে, কিন্তু যোৱা কালিলৈকে তেওঁলোকে শপতনামা দাখিল নকৰি তেওঁলোকে আবেদন কৰিছে, পুনৰ সময় বিচাৰিছে। আচলতে তেওঁলোকৰ যিটো ইণ্টেনশ্যন সেইটো যে শুদ্ধ নহয়, এই যিটো গোচৰ এই গোচৰটো সোনকালে নিষ্পত্তি হোৱাটো যে চৰকাৰে বিচৰা নাই, ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ যিটো উদ্দেশ্য সেইটো উদ্দেশ্যটো হ'ল পিছুৱাই নি থকা, পিছুৱাই নি থকা সেই কথাটো তেওঁলোকৰ যিটো আচৰণ সেই আচৰণে প্ৰমাণ কৰিছে। উল্লেখ্য যে কা সন্দৰ্ভত অসম সন্মিলিত মহাসংঘই প্ৰথমে দাখিল কৰিছিল লেখ আবেদন, 28 সংগঠনক সহযোগী গোচৰীয়া হিচাপে লৈছিল মহাসংঘৰ কাৰ্যকৰী সভাপতি মতিউৰ ৰহমানে। কাৰ বিৰোধিতাৰে 232খন লেখ আবেদন দাখিল হৈছে উচ্চতম ন্যায়ালয়ত। আছু যুৱ ছাত্ৰ পৰিষদকে আদি কৰি আন আন সংগঠনেও দাখিল কৰিছিল লেখ আবেদন। পূৰ্বৰ নিৰ্দেশ অনুসৰি অসম চৰকাৰে উত্তৰ দিয়া নাই আৰু ইয়াৰ বিপৰীতে বিচাৰিছে অধিক সময়। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।